তুমি বোলে মোক মাতি পঠাইছিলা কোৱাই কিয় মাতিছিলা তোক মই মাতিছিলো দুৰ্য কোৱাই কিয় মাতিছিলা কোৱা কোৱাই আই তোমার কি হয়েছে না মাতা কিয় তেন্তে কোৱাই তোমাৰ আদেশ পাই কুৰুক্ষেত্ৰৰ পৰা মই লহৰি আহিছো মই কম তই শুনিবি পুত্ৰ কোনদিনা তোমাৰ অবাধ্য হৈছো আই তেন্তে শুন পুত্ৰ এই যুদ্ধ তই পৰিত্যাগ কৰ মোৰ সকলো শেষ হৈ গ'ল মাত্ৰ তই আৰু দুখাখন জীয়াই আছ মোৰ কথা শুন পুত্ৰ এই যুদ্ধ তই পৰিত্যাগ কৰ কিয় তুমি সেই একেটা কথা কি ধৰি আছা কিয় একেটা কথাকে বাৰে বাৰে ধৰি আছো মই পুত্ৰ মোক যে কি বুজাম তোক বৰ বয়সতে এটাকৈ আঠান নমৈছা পুত্ৰ মোক এৰি গুচি গ'ল চিৰদিনলৈ সিহঁতে মোৰে বুকুখন খুৱাই আছিল আজি মোৰ বুকু দম হৈ গ'ল মোৰ কথা শুন পুত্ৰ এই যুদ্ধ তই পৰিহাৰ কৰ এই যুদ্ধ তই পৰিহাৰ আই আই পৰিহাৰ কৰিলে সময় মৃত্যু পুৰীৰ পৰা আহিবনে ঘূৰি মোৰ মৃত ভাতাগত আই পৰিহাৰ কৰিলে সময় পাৰিম নে মচিব মই কপালৰ ভাগ্যৰেখা বিধাতাই লিখা কোনেও নোৱাৰে মচিব বিধিৰ বিধান সেই বুলি পুত্ৰ আপোন ঘৰত জ্বলিলে যে ভীষণ অগ্নি তাক আৰু তই দুগুণে জ্বলিবলৈ নিদিবি পুত্ৰ তাক আৰু তই দুগুণে জ্বলিবলৈ নিদিবি পুত্ৰ নিদিবি যি অগ্নিয়ে দহন কৰিলে মোৰ ভ্ৰাতা চেনেহৰ যি অগ্নিয়ে দহন কৰিলে মোৰ আত্মীয় স্বজন আই সেই অগ্নি জ্বলক জ্বলি তলি শেষ হওক চিৰসত্তমৰ নতুবা নিজেই দহি চাই ভস্ম হৈ উৰি গুচি যাম পাৰলৈ মাতৃৰ আজ্ঞা লংঘন নকৰিবি পুত্ৰ সন্তানক অপৰাধী নকৰিবা জননী জানো মই বেদ বাণী তোমাৰ কিন্তু কি কৰিম মেলি দিলো তৰি মোৰ মহা জলধিত নাহে ঘূৰি নোৱাৰো ঘূৰাব তথাপি নাপাই মাতা তাৰ ৰক্ষা দি পাঁচখন গাঁও মাত্ৰ খুজিছে পাণ্ডৱে তাকে দেই নকৰ কিয়তে সন্ধিৰ প্ৰস্তাৱ দয়াশীল যুধিষ্ঠিৰ ভীমাৰ্জুন হে বুজান তোৰে
সন্ধিৰ প্ৰস্তাৱ তেওঁলোকে সাদৰে কৰিব গ্ৰহণ। সন্ধি সন্ধি কৌৰৱৰ সন্ধি মাতা পাণ্ডৱৰ সতে তোৰ কি ক্ষতি? একো ক্ষতি নাই, কিন্তু এই সন্ধিৰ বাবে যুদ্ধ আয়োজন মোৰ নাছিল জাননী। এই সন্ধিৰ বাবে লক্ষ লক্ষ বীৰে প্ৰাণৰ মমতা এৰি এই প্ৰিয়জন নাই কৰা প্ৰাণ দান উন্মাদৰে শুনা মাতা জন্ম মোৰ খাদ্যকুলত বীৰময় চন্দ্ৰবংশী ৰাজেশ্বৰ প্ৰাণৰ ভয়ত কাপুৰুষ হৈ পাণ্ডৱৰ চৰণত পৰি সন্ধি ভিক্ষা মই নকৰো নকৰো। সন্মুখত তুমি মোৰ আৰাধ্যা গোসাঁনী, কাষত জন্মদাতা পিতা মোৰ উপাস্য দেৱতা, তোৰ আগত কোনো কৰো নিবেদন। যুদ্ধ মেট্ৰি প্ৰাণাম দেও মই পাণ্ডৱক নিদিও ভাব লগা আছে যদি সোণৰ হস্তিনাপুৰ মোৰ দিব লাগে যদি দি যাম। পিতা আশীৰ্বাদ কৰিছো বাছা, যুদ্ধ জয়। পিতৃ পদে মতি যেন চিৰদিন ৰৈ। আৰু যদি হয় পৰাজয়, তোমার সন্তান মই নাই মৃত্যু ভয়।